ওপৰলৈ আহিম জ্যোতিপ্ৰসাদ গগৈ সংযুক্ত হৈছে মৰিয়নিৰ পৰা মৰিয়নিৰ কোনমান কেনেকুৱা জুজখন বা কিমান লোকে ভোট দান কৰিলে বা কিমান হতাংশ আছিল এই গুটেখিনি কথা আৰম্ভণিৰ পৰা যদি আমাক জনাৰ লগতে আমি জানো আপোনাৰ হতে প্ৰাৰ্থী এগৰাকী আছে ৰাইজৰ দলৰ গিৰাসি কবলৈ গ'লে যেহেতু এতিয়া মৰিয়নি সমষ্টিৰ অতি আকৰ্ষণীয় হৈছে জুজখন ইয়াৰ যোৱাবাৰ যেহেতু বিধানসভা নিৰ্বাচন যি হৈছিল মাৰ্চ মাহ যি হৈছিল হে তাত আপোনাৰ প্ৰায় ৭৫ যি হতাংশ ভোটদান ইয়াত হৈছিল কিন্তু এবাৰ আপুনি দেখিবলৈ পোৱা গ'ল যে প্ৰায় ৪ হতাংশ ভোটদান ইয়াত কম হৈছে ৭১.৭০ ইয়াত ভোটদান হৈছে প্ৰায় ৮৯,১০০ যি লোকে ভোটদান ইয়াত কৰিছে আৰু ৪জন পাৰ্টি ইয়াত ভাগ্য নিৰ্ণয় কৰিব এই সকল লোকে এতিয়া ইয়াত কথাটো হৈছে কি যেহেতু বাগিচা অঞ্চল বুলি ক'লে ইয়াত যেহেতু নিৰ্ণয় ভূমিকা লৈ আহিছিলে ইয়াত যেহেতু ৪০,০০০ ওচৰাচৰি ইয়াত বাগিচা ভোটাৰ আছে আৰু প্ৰায় বাকী সংখ্যক যিসকল আহোম ভোটাৰী হওক বা বিভিন্ন লোক আছে সেই লোকসকলে সকলো ইয়াত গুৰুত্বপূৰ্ণ ভূমিকা লৈ আহিছে কিন্তু এবাৰ বিজেপি এটা কথা দেখিবলৈ পোৱা গ'ল যে বিজেপিয়ে এবাৰ চাহ বাগিচা ভোটাৰক লৈ পিনি আচলতে তেওঁলোকে টাৰ্ম কাৰ্ডটো খেলিছিলে উন্নয়নৰ কথা কৈছিলে যথেষ্ট প্ৰতিশ্ৰুতি দিছিলে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই ৩খনকৈ ইয়াত ক্ষমা কৰিব ৯খনকৈ সভা ইয়াত আয়োজিত কৰিছিলে প্ৰাক্তন মুখ্যমন্ত্ৰীও ইয়াত সভা আয়োজন কৰিছিলে এখন আৰু ঠিক তেনেদৰে সমগ্ৰ যি মন্ত্ৰীসভা সম্পূৰ্ণ ৯জনকৈ মন্ত্ৰী বিধায়কে ইয়াত উবুৰি খাই পৰিছিল একোজন বিধায়কক এটা পঞ্চায়তৰ দায়িত্ব দিয়া হৈছিল আৰু সম্পূৰ্ণ তেওঁলোকে যেহেতু বাগিচা অঞ্চলক লক্ষ্য কৰি লৈছিলে ঠিক সেইদৰে কিন্তু ৰাইজৰ দলে কিন্তু বাগিচাৰ তেওঁলোকৰ প্ৰভাৱ নাথাকিলেও কিন্তু তেওঁলোকে গ্ৰামাঞ্চলৰ লোকসকলক আচলতে তেওঁলোকে প্ৰভাৱিত কৰিবৰ কাৰণে চেষ্টা কৰিছিলে আৰু সেইধৰণে যদি এটা কথা চাবলৈ যোৱা হয় এতিয়া এটা কথা হৈছে কি গোটেইকেইটা দলে আচলতে এই মুহূৰ্তত জয়ী হোৱাৰ যি তেওঁলোকে দাবী কৰে কংগ্ৰেছ দলেও এই মুহূৰ্তত দাবী কৰিছে যে তেওঁলোক জয়ী হ'ব আৰু বিজেপি দলেও বিপুল জয়ী হোৱাৰ যি দাবী কৰি আহিছিলে কিন্তু ভোটৰ যি হতাংশ যদি চাবলৈ যোৱা যায় তেতিয়াহ'লে তেওঁলোকৰ বিজেপি যি বিপুল ভোটৰ কথা কোৱা হৈছিলে সেই কিন্তু সেই কথাটো এতিয়া প্ৰায় অমূলক হৈ পৰিছে মোৰ লগত ৰাইজৰ দলৰ প্ৰাৰ্থী আছে যে ৰাইজৰ দলে আচলতে কি আশা কৰে বা তেওঁৰ যি প্ৰাৰ্থীগৰাকী আছে সঞ্জীৱ গগৈ মই তেওঁৰ পৰা পোনপটীয়াকৈ জানিবলৈ চেষ্টা কৰিম আচলতে তেওঁলোকে কেনেধৰণৰ কি আশা কৰে তেওঁলোকৰ প্ৰচাৰ অভিযান কেনেকুৱা আছিলে এই গোটেই কথাখিনি মই জানিবৰ কাৰণে চেষ্টা কৰিম মই আপোনাক স্বাগতম জনাইছোঁ আমাৰ অনুষ্ঠানলৈ আচলতে আপোনালোকে যিহেতু গ্ৰামাঞ্চলৰ ভোটক লৈ পিনি গোটেই নিৰ্বাচনটো আচলতে পাৰ হ'বলৈ চেষ্টা কৰিছিলে আপোনালোকে এটা কি আশা কৰে বৰ্তমান আপোনালোকক যেহেতু গ্ৰামাঞ্চলৰ ভোটে আপোনালোকক শেষ ৰক্ষা কৰিবনে নিশ্চয় কৰিব আৰু আটাইতকৈ ডাঙৰ কথা হ'লটো বাগানৰ ৰাইজে আমাক যথেষ্ট সংখ্যক ভোট প্ৰদান কৰিছে কাৰণ যিহেতু ৰূপজ্যোতি কুৰ্মীয়ে দল বাগৰাৰ যিটো ৰাজনীতি কৰিলে সেই ৰাজনীতিক বাগানৰ ৰাইজে সমৰ্থন কৰা নাই আৰু তাৰ বাবে তেখেতসকলে পোনপটীয়াভাৱে ৰাইজৰ দলক সমৰ্থন কৰিছে যিহেতু ৰাইজৰ দলৰ নেতৃত্বত অখিল গগৈ আছে আৰু অখিল গগৈ হৈছে শ্ৰমিক কৃষকৰ নেতা গতিকে শ্ৰমিক কৃষকৰ নেতা হিচাপে অখিল গগৈ সমৰ্থন কৰি ৰাইজে আমাক বিজয়ী কৰিব বুলি আমাৰ দৃঢ় বিশ্বাস যদি গাঁৱৰ ভোটৰ যিটো আজি বিজেপিয়ে এটা কথা উল্লেখ কৰিছে যে গাঁৱৰ ভোট তেওঁলোকে লাভ কৰিছে বাগিচা ভোটত তেওঁলোকে যথেষ্ট ভোট লাভ কৰিছে যদি গাঁৱৰ ভোটাৰে যদি আপোনালোকক ভোট প্ৰদান নকৰে যদি তেওঁলোকে বিশ্বাসঘাত কৰে তেওঁলোকে আপোনালোক ফল ঠেকত পৰিব নহয় আচলতে চাওক এই বাহিৰৰ পৰা ওপৰৰ পৰা চালে আপুনি ক'ব নোৱাৰে গাঁৱৰ ভোটাৰে যে কোনোবা নিৰ্দিষ্ট দল তাক ভোট প্ৰদান কৰিছে মই নিজে প্ৰত্যক্ষভাৱে যিবিলাক অঞ্চললৈ গৈছোঁ প্ৰত্যেক অঞ্চলতে এটা দেখিছোঁ আমাক যথেষ্ট সংখ্যক ভোটাৰে ভোটদান কৰিছে যিহেতু তেখেতসকলে পিছত ফোনৰ জৰিয়তেও আমাক জনাইছে যে তেওঁলোকৰ অঞ্চলত যে যথেষ্ট ভোট আমাৰ সপক্ষে পৰিছে এই কথা তেওঁলোকে আমাক বিভিন্ন মাধ্যমেৰে আমাক জনাইছে গতিকে সেইকাৰণে মই দৃঢ় বিশ্বাসী আমি বিজয়ী হ'ম পুনৰ আহিম আপোনাৰ ওচৰলৈ কিন্তু এই যিখিনি কথা ওলাইছে যে কেম্পেইনিং হৈছে কিশোৰ উপাধ্যায় যথেষ্ট আপোনালোকে উপনিৰ্বাচন আপোনালোকৰ চৰকাৰ আছে কিন্তু আপোনালোকৰ যি কেম্পেইনিঙৰ গতি আছিল খুব তীব্ৰ কেম্পেইনিং এটা চলিছিল সেয়া এটা বিৰোধীৰ পৰা পোৱা এটা প্ৰত্যাহ্বানৰ পৰা লক্ষ্য কৰি বা সেই পাৰ্টিকুলাৰ সমষ্টিকেইটাত বিৰোধীৰ ভোট বেংকৰ কথাৰ প্ৰতি লক্ষ্য ৰাখি আচলতে সেই ধৰণৰ এটা হাই ভল্টেজ কেম্পেইনিং চলিছিল হাই ভল্টেজ বা লো ভল্টেজৰ কোনো ধৰণৰ কথা আহিব নোৱাৰে এইটো হৈছে গণতান্ত্ৰিক ব্যৱস্থা এটা গতিকে আমাৰ কাম কাজবিলাক প্ৰতিজন মানুহক ক'বৰ কাৰণে শুনাবৰ শুনোৱাৰ দায়িত্ব আমাৰ গণতান্ত্ৰিক ব্যৱস্থাত চৰকাৰখনে বিগত ৬টা মাহত কি কৰিছে আমাৰ চৰকাৰে বিগত ৫ বছৰত কি কি কৰিছে আৰু আজি যিহেতুকে বেলেগ বেলেগ সমষ্টিত নিৰ্বাচন নাই মাত্ৰ ৫টা সমষ্টিত নিৰ্বাচন আছে এনেতো আমি বেলেগ ইলেকশ্যনৰ সময়ত তেনেকৈ আমি একে তলৰ পৰ্যায়ত যাব নোৱাৰোঁ গতিকে এইবাৰ আমি চান্স পাইছোঁ যে প্ৰতিজন মানুহৰ লগত সম্পৰ্ক সাধন কৰিবৰ কাৰণে আমি যদি চান্স পাইছোঁ তেওঁলোকৰ লগত আমি যেতিয়া যাব পাৰিছোঁ ক'ব পাৰিছোঁ তেতিয়া আমি চান্স ল'ম আৰু ভাৰতীয় জনতা পাৰ্টিয়ে অকল উপনিৰ্বাচন বুলি নহয় আমি মিউনিচিপালিটি ইলেকশ্যন হওক আমি পঞ্চায়তৰ ইলেকশ্যন যিকোনো ইলেকশ্যন আমি ৰাজনৈতিক দল হিচাপে ইলেকশ্যনত চিনচিয়াৰলি লগা 100% आमी तात एफर्ट लगोतो एटु आमार दायित्व आरो आमार कर्तव्य आरो आमार सरकार माननीय मुख्यमंत्री जदि नखनक मिटिंग कइसे तात बेया पाबलगिया कि कथा आछे आमी आमार प्रतिजन राइजर काक सपर कारणे चेष्टा करिछु ओदिके राइजे आमार कथा बुझि पाउक तार भाबे राइजे भाले पाबो लागे जे माननीय मुख्यमंत्री तेखेतकলৰ काकলৈ आइছে सरकाৰৰ কথা কৈছে डेभलपमेन्टर কথা কৈছে এই কথাবিলাক ৰাইজে ভাল পাইছে আৰু সেই ভাল পোৱাৰ কাৰণে কালি আপোনালোকৰ ৰিজাল্টটো গম পাই যাব কথাটো মেডি আলম্বৰা কি কয় আচলতে মুখ্যমন্ত্ৰী এগৰাকীয়ে 9খন কিয় 18খন মিটিং কৰিব পাৰে কিন্তু কথা হল যে তেওঁলোকে এই মিটিং কৰাৰ নামত যিমানবোৰ ধন ব্যয় কৰিছে সেইটোহে উল্লেখযোগ্য কথা যে ইমান ধন ব্যয় কৰি বলে তেখেতসকলে নিৰ্বাচনী প্ৰচাৰ চলাবলগীয়া হৈছে মুখ্যমন্ত্ৰী গৰাকীয়ে हेलिकप्टर लो ताकुरी घुरा दिए 5टा समस्थित डिनारेटे घुरी फुरिसे तार बिनिमयत तेनलोके जिखिनि व्यय करिसे सेई व्ययर बिनिमयत तेनलोके आजि कब खुजिसे जे तेनलो अधिक जनप्रिय आरो तेनलोके हेकाने रायजक काक्सेप जदि जनप्रिय होय तेते इमान घुरार प्रश्नतो नासिले आरो आमार कांग्रेस दलर सरकार 15 बछर आसिल तेते किन्तु आमार मुख्यमंत्री कोनो एटा समस्थित एबारतकै बेसी हेलिकप्टर लै जोৱাৰ निर्वाचन সময়ত कोनो নজিৰ নাই সেই ক্ষেত্ৰত আজি আমি স্পষ্টভাৱে ক'ব পাৰো যে তেওঁলোকে ৰাইজে কালি ফলাফল ল'ব কাক ভোট দিয়ে সেইটো এটা অন্য প্ৰসংগ আৰু ৰাইজ আজি শাসক দলৰ প্ৰতি অসন্তুষ্ট সেই কথাটো কিন্তু আমি এৰাই চলিব নোৱাৰো আজি মূল্য বৃদ্ধি হৈছে আজি মানুহৰ ক্ৰয় ক্ষমতাৰ বাহিৰত আজি গুটেই বজাৰখন গুছি গৈছে তেনে ক্ষেত্ৰত তেওঁলোকে উন্নয়ন বুলি কৈ কেৱল ৰাস্তা কেইটামান বনোৱাৰ কথাহে উল্লেখ কৰিছে কিন্তু উন্নয়নৰ নামত আজি সৰ্বসাধাৰণ ৰাইজ যে তেওঁলোকৰ নিত্য ব্যৱহাৰ্য সামগ্ৰীসমূহ কিনাৰ পৰা বঞ্চিত হৈছে সেই কথাটো কিন্তু ঢাকি ৰাখিব খুজিছে गतिके राइजे समयत प्रत्युत्तर दिब आरो आमी आशाबादी जे राइज बीजेपीर ए अपशासनर बिरुद्धे সংগঠিত হ'ব আৰু আপুনি ক'বলৈ বিচাৰিছে যে সমহিয়া যিখন সৰকাৰি সৰকাৰখনে যিখিনি কৰিলে বা ৰাইজক যিখিনি প্ৰতিশ্ৰুতি দিছিল যিমানখিনি পালন কৰিলে তাৰ প্ৰতিফলন ইয়াত ঘটিব নিশ্চয় কি কয় কিশোৰ উপাধ্যায় না দাদা ঠিকই কৈছে যে তেখেতে যিখিনি কথা কৈছে মূল্যবৃদ্ধিৰ পৰা আৰম্ভ কৰি মানে মই সেইকাৰণে ক'লো যে চাক মূল্যবৃদ্ধিৰ বিষয়টো এনেকুৱা নহয় যে আমি মূল্যবৃদ্ধি হোৱা নাই বুলি কোৱা নাই হৈছে কিন্তু এনেকুৱা নহয় যে ভাৰতীয়ৰ দায়িত্ব কৈছে কিন্তু কমাবলৈ যত্ন কৰা নাই ভাৰতীয় জনতা পাৰ্টিৰ মানুহৰ কাৰণে 100 টকাৰ মিঠাতেল আৰু সাধাৰণ মানুহৰ কাৰণে 200 টকাৰ মিঠাতেল হোৱা নাই আমিও 200 টকাৰে মিঠাতেল কিনিবলগীয়া হৈছে না সেইটো কি জানো মই কৈছো না দুৰ্ভাগ্যজনক এটা স্যাৰ এনে কন্ট্ৰোল কৰাৰ দায়িত্ব হে কন্ট্ৰোল কৰাৰ দায়িত্ব মই কৈ আছো যে দুৰ্ভাগ্যজনক তো সাক 40 পইচা কিলো চেনি আছিল 1947 ত আহি 40 টকা হ'ল 12 टका किलो चाउल आसिल आपनलोकर दिनत आही एखेटु आहिल 30 टका आपनलोके नतुन परिवर्तনৰ राजनीति কাৰণে কয় যে 34 টকা বাজপেয়ী आपनलोके বাজপেয়ীৰ সময়ত 34 টকাৰ পেট্ৰোল ডিজেল আহি 74 84 টকা হ'ল প্ৰতিশ্ৰুতি দিছিল দাম आपनलोके নিৰ্বাচনী প্ৰচাৰ কৰিছে आपनलोके নিৰ্বাচনী আৰে ৰাইজে দেখা আমি ৰাইজে কি কৈছিলে যে গ্যাসৰ দাম না বাঢ়ে পেট্ৰোলৰ দাম না বাঢ়ে কিন্তু आपनलोকৰ সৰকাৰ আজি দাম বাঢ়িছে কাৰণে আমি অৰুণোদয়ৰ জৰিয়তে পইচা দিছো ৰাইজে आपनलोকৰ সৰকাৰ অহাৰ পিছতে কি কৰিছে টিৰ পইসাটো সেই কাৰণে ৰাইজে পাইছে অৰুণোদয়ৰ পইচা সকলো মানুহে পাই জানো অৰুণোদয়ৰ পইচা মমমমকে দিবলৈ দিও সকলো মানুহে পাই জানো কিয়া মানুহে ডাইৰেক্ট মধ্যবিত্ত শ্ৰেণীয়ে যিখিনি কথা উত্থাপন কৰিছে অৰ্থাৎ মধ্যবিত্ত শ্ৰেণীৰ কথাখিনি আওকান কৰা হয় না মই কথা কৈছো ডাইৰেক্ট বেনিফিট ট্ৰান্সফাৰৰ জৰিয়তে দুখিয়া মানুহে গটেই সুবিধাখিনি পাইছে আৰু আজিৰ দিনত মই আৰু এটা কথা কওঁ আজি এই কোভিড সৃষ্ট পৰিবেশত আপোনালোকে সকলোৱে জানে যে 2 বছৰ ধৰি দেখৰ সকলো ধৰণৰ দোকান পোহাৰ বন্ধ হৈ ট্যাক্স কালেকশন নাই তাৰ পিছত আজি সৰকাৰে 60000 কোটি টকাৰ ভ্যাকসিন ফ্ৰি কৰি 100 কোটি মানুহক আজি ভ্যাকসিন দিছে কিয় আপোনালোকে এই কথাটো খুদা নাই যে পইচা এই সরকার দায়িত্ব এই দায়িত্ব এই দায়িত্বৰ কাৰণে এই দায়িত্বৰ কাৰণে 60000 কোটি টকা আপুনি আপুনি ফ্ৰি ভ্যাকসিন কিশোৰ উপাধ্যায় আপুনি টিভি চেনেলত ৰাখি 60000 কোটি টকা ফ্ৰি ভ্যাকসিন আপডেট কৰিছে নেকি আপুনি মূল্য বৃদ্ধিৰ হৈতে আজি रब মই কথাটো কৈছো আজি 60000 মানে আপুনি প্ৰথমে এইখিনি কথা কক আপুনি ফ্ৰী ভ্যাকচিনৰ কথাখিনি আপুনি মূল্য বৃদ্ধিৰ এটা যুক্তি দাঙি ধৰিছে মই কিশোৰ পাডিয়া আপুনি এইখিনি কথা প্ৰথমে আজি 60000 কোটি টকাৰ এটা অপৰিকল্পিত ব্যৱস্থাত আজি আমি হেতু দিবলগিয়া হৈছে কি তাৰ কাৰণে কি আমি 60000 কোটি টকা বেলেগ কৰবৰ মাটি বাৰী বিক্ৰী কৰিব তাৰ কাৰণে আপোনাৰ মাটি বাৰী নহয় আপুনি মানিছ বেছিছে কিন্তু কথাটো আপোনালোকে ভাৰতবৰ্ষৰ আৰে আপোনালোকে টাটাৰ আপোনা বিক্ৰী কৰিছে ওনা কৰিছে গোৱাতে আপোনালোকে এয়াৰপোৰ্ট বিক্ৰী কৰিছে এতিয়া এতিয়া 23 টাকৈ এটা টেস্ট কই জেনাৰেটৰ খনি আপোনালোকে বিক্ৰি কৰিব ওলাইছে এটা আপোনালোকে নিজৰ জয়েক জিম্মা দিছিল তো আমি কি কৰিব লাগে বিক্ৰি কৰি লোকৰ মতে আমি ৰবাৰ্ট বাত্ৰাক জিম্মা দিব লাগে ৰবাৰ্ট বাত্ৰাক জিম্মা দিব লাগে ফালৰি কাটি না যাও প্ৰসংগ ফালৰি কাটি না যাও কিশোৰ উপাধ্যায় আপুনি এটা কথা কৈছিল আকৌ এবাৰ যদি কয় আপুনি প্ৰসংগটো উঠা হৈছিল যে মূল্য বৃদ্ধিৰ কাৰণ কি কমনৱেলথ গেমছ কৰি লুডিবডি খাব এই কথা কৰিব দিব লাগিছিল আপোনালোকে তাৰ কাৰণে ভাল পালে আপোনালোকে ভাল পালে অৰ্থনীতি কি কৰিলে কওকচোন আপোনালোকে পৰিৱৰ্তনকে ক'লে যে কি পৰিবৰ্তন আৰে আপোনালোকৰ সময়ত 12 কিলোমিটাৰ কিয় নিদিম আজি আপোনালোকৰ কাৰণে আমাৰ কম্পেৰিছন হ'ব কি কথা আপোনালোকে কৈ আছে ৰাইজক কিয় আগৰ কৰিছে আপোনালোক কংগ্ৰেছ মানন কৰিবি তো আপোনালোকৰ কথা কওঁতে আজি আপোনালোকৰ দিনত 12 কিলোমিটাৰ নেশনেল হাইৱে হৈছিল আজিৰ দিনত 40 কিলোমিটাৰ কৰি এই মিছা কথা কৈছা কিয় মিছা কথা পুনৰ মিছা কথা সংগঠটো লৈ কিয় মিছা কথা আপোনালোকৰ আপোনালোকৰ 15 বছৰ কাৰ্যকালত অসমত 21000 কিলোমিটাৰ ৰাস্তা হৈছে আৰু আমাৰ 5 বছৰত 18000 কিলোমিটাৰ ৰাস্তা হৈছে এটো ৰাইজে জানে এ হৈছে ডেভেলপমেণ্টৰ কথা আজি কিশোৰ উপাধ্যায় মেডিয়া নম্বৰ অপমান ৰব মোৰ প্ৰশ্ন আছে কিশোৰ উপাধ্যায় মূল্য বৃদ্ধিৰ প্ৰসংগত উঠানি আনিবলগীয়া হৈছে কিয়নো চৰকাৰৰ কিছু দায়িত্ব আছে মূল্য নিয়ন্ত্ৰণ কৰা বা এই কথাখিনি প্ৰশ্ন আমি সুধিম ৰাইজে সুধিছে আমি প্ৰশ্নখিনি আপোনালোকক আগবঢ়াইছো কিন্তু আপুনি যিখিনি যুক্তি দিলে যে ফ্ৰী ভ্যাকচিনৰ লগত মূল্য বৃদ্ধি এটা যে আপুনি যুগসূত্ৰ এটা স্থাপন কৰিবলৈ দিলে মই কিন্তু বুজি টান পাইছো বা বুজি পোৱা নাই ৰাইজে সম্ভৱত বুজি পোৱা নাই আকৌ এবাৰ বুজাই দিবলৈ মই অনুৰোধ কৰিছো মোৰ কথা আজি 2 বছৰ ধৰি আজি দেখত কোভিড পৰিস্থিতি চলি আছে গোটেই আপোনাৰ ইন্ডাষ্ট্ৰি বন্ধ হ'ল আমাৰ শিল্প বন্ধ হ'ল গোটেই বিজনেস ব্যৱস্থাটো বন্ধ হৈছে বন্ধ হোৱাৰ কাৰণে এই সাৰ্টেইন পৰিস্থিতিত কিছু মূল্য বৃদ্ধি হৈছে এটো আমি নোহোৱা নাই বুলি কোৱা নাই তাৰ কাৰণে চৰকাৰে ব্যৱস্থা কৰি আছে মাননীয় মুখ্যমন্ত্ৰীয়ে কৈছে যে 15 দিন এক মাহৰ ভিতৰত এই গোটেই ব্যৱস্থাটো ইজি হ'ব কৈছে স্যাৰ তাৰ লগেলে আমি কথাটো কৈছো আজি যে নহলে আপুনি ফ্ৰী ভ্যাকচিনৰ কথাটো আনিব না লাগে না মই ফ্ৰী ভ্যাকচিনৰ কথাটো কিয় কৰা কম আজি আমাৰ চৰকাৰে আজি 60000 কোটি টকা দি আজি ৰাইজক ভ্যাকচিন দিবলগীয়া আছে जितु वस्तु दिबो আজি তো কংগ্ৰেছৰ দিনত তেনেকুৱা পৰিস্থিতি আহা নাছিল যে আমাৰ দিনত কে পৰিস্থিতি আহাৰ পিছতো আজি দুখিয়া মানুহক সহায় সহযোগিতা কৰাৰ লগে লগে আজি ইনফ্ৰাষ্ট্ৰাকচাৰ পুছৰ কাৰণে ব্যৱস্থা একেলে থৰিয়ে চলি আছে এটো তো এনেকুৱা নহয় যে কৰবাত বন্ধ কৰি দিবলগীয়া হৈছে কোভিডৰ আগত যেনেকুৱা কামবিলা কৰি থকা হৈছিল আজিও সেইবিলাক কাম কৰি থকা হৈছে দুখিয়া মানুহৰ তাত বৃদ্ধ পেঞ্চনৰ পৰা বিধৱা পেঞ্চনৰ পইচা আজিও গৈ আছে খেতিয়কক পইচা আগতে দিয়া হৈছিল আজিও দি থকা হৈছে এই গোটেই ব্যৱস্থাবোৰ চলি আছে তাৰ মাজতে আজি আৰ্থিক অৱস্থা এই কোভিডৰ কাৰণে কিছু বন্ধ হোৱাৰ কাৰণে আজি এই ব্যৱস্থাটো হৈছে গতিকে এই ব্যৱস্থাটো ভাল হোৱাৰ কাৰণে আজি আপোনাৰ মূল্য বৃদ্ধিৰ লগত সৰকাৰৰ কোভিডৰ ইনজেকশন দিয়াৰ সম্পৰ্কটো ক'ত মই বুজি নাই মই তাত ধৰিবলৈ নহয় হয়তো আপুনি বুজাবলৈ কিবা লৈ গৈছিল হয়তো আপুনি বুজাবলৈ কিবা এটা আজি মূল্য বৃদ্ধি নাপালো যে আজি ভ্যাকচিনৰ লগত মূল্য বৃদ্ধি প্ৰসংগটো যি নহক মই এইখিনি আগবঢ়াই লৈ নাযাও কথা কিনো কথা ফালৰি কাটি যাব বহুখিনি ইলেকশনছৰ কাইলৈ কাউন্টিং আছে ভোট গণনা আছে আৰু আৰু দুগৰাকী কৈ আমাৰ হৈতে প্ৰাৰ্থী এগৰাকী আছে আৰু লগতে আনগৰাকী বিজেপি নেতা আমাৰ হৈতে আছে জ্যোতিপ্ৰসাদ গগৈ আপোনাৰ ওচৰলৈ আহিছো সঞ্জীৱ গগৈ ৰাইজৰ দলৰ প্ৰাৰ্থী গৰাকী আপোনাৰ হৈতে আছে এই মূল্য বৃদ্ধিৰ প্ৰসংগই হওক বা এই যে সমহীয়া চৰকাৰখনৰ এটা এই নিৰ্বাচনত কিমান প্ৰতিফলন ঘটিব বুলি ৰাইজে ভাবে চক সেই মূল্যবৃদ্ধিৰ কথাটো যদি কয় তেতিয়াহ'লে যেহেতু মূল্যবৃদ্ধিয়ে যথেষ্ট জোলা কৰিছে সৰ্বসাধাৰণ ৰাইজক আৰু যেহেতু পেট্ৰলৰ দাম বা ডিজেলৰ দাম দৈনিক বৃদ্ধি পাইছে নিত্যবাহ্য সামগ্ৰীও বৃদ্ধি পাইছে সেইসমূহ ইছ্যু লৈ আচলতে ৰাইজৰ মাজলৈ যাবলৈ চেষ্টা কৰিছিলে তেওঁলোকে সেইসমূহ ইছ্যু লৈছিলে মই আপোনাক পোনপটীয়াকৈ এটা কথা সুধিছোঁ যে আপোনালোকে যিহেতু যেতিয়া নিৰ্বাচন চলাইছিলে দেখিছে যে মূল্যবৃদ্ধি যথেষ্ট পৰিমাণে মূল্যবৃদ্ধি হৈছে আপোনালোকে ৰাইজৰ লগত যেতিয়া কথা পাতিছিলে মূল্যবৃদ্ধি সম্পৰ্কে আপোনালোকে কেনেধৰণে নিৰ্বাচনী প্ৰচাৰত আপোনালোকে ইছ্যু হিচাপে লৈছিলে নিশ্চয় আমি নিৰ্বাচনী প্ৰচাৰত মূল্যবৃদ্ধিৰ কথাটো উল্লেখ কৰিছিলোঁ কিন্তু প্ৰকৃততে আমি মূল্যবৃদ্ধিতকৈ যিহেতু ৰূপজ্যোতি কুৰ্মী সমষ্টিটো একেবাৰে উন্নয়ন সাধন কৰা নাছিলে সেই কথাটোৰ ওপৰতহে আমি বেছি গুৰুত্ব দিছিলোঁ আজি সুদীৰ্ঘ ৩০ বছৰ মাজতে ১.৫ বছৰ কাল অলক ঘোষ ডাঙৰীয়া আছিলে নহলে মাতৃ আৰু পুত্ৰৰ দখল সুদীৰ্ঘ ৩০ বছৰ এই সমষ্টিটো আছে কিন্তু সুদীৰ্ঘ ৩০ বছৰ তেওঁলোকে একো কাম কৰা নাই আৰু বৰ্তমান ৰূপজ্যোতি কুৰ্মীয়ে যি সমষ্টি উন্নয়নৰ যি পুঁজি সেই পুঁজিটোৰ অপব্যৱহাৰ কৰিছিল আৰু তাৰ সম্পৰ্কে ইতিমধ্যে দুলেন নায়ক ডাঙৰীয়াই মুখ্যমন্ত্ৰী ভিজিলেন্সত যি অভিযোগ দিছিলে সেই অভিযোগৰ বাবে আমি ভাবো ৰূপজ্যোতি কুৰ্মী দল ত্যাগ কৰি বিজেপিলৈ গমন কৰিলে নহলে হয়তো তেখেতে জেলত থাকিবলগীয়া অৱস্থা এটা হ'লহেঁতেন সেইবাবে তেওঁ ভয় কৰি পেলাই বিজেপিত যোগদান কৰিছে আৰু সেইবিলাকে আমাৰ মূল ইছ্যু আৰু সেইবিলাক কথা ৰাইজক আমি অৱগত কৰিছোঁ আৰু ৰাইজে আমাক বিশ্বাসত লৈছে আৰু সেইবাবে ৰাইজে আমাক ভোট প্ৰদান কৰিছে। কি প্ৰতিশ্ৰুতি পালন কৰিছিলে আপোনালোকে আচলতে ৰাইজক কি প্ৰতিশ্ৰুতি দিছিলে যিহেতু ৰূপজ্যোতি কুৰ্মী এটা কথা ইয়াত সমষ্টিত যথেষ্ট জনপ্ৰিয় তেওঁ মানুহৰ সদায় থাকে প্ৰতিটো অনুষ্ঠানত তেওঁ জড়িত থকাৰ দাবী কৰে তেওঁ সেই হিচাপে আপোনালোকে তেওঁ যি ভোট আছে বা তেওঁ যিখিনি পকেট ভোট আছে তাত আপোনালোকে কেনেধৰণে আঘাত আনিছিলে বা সেইটোত আপোনালোকে সফল হৈছেনে? নহয় নিশ্চয় আমি আপোনালোকে জানে আমাৰ দলটো সম্পূৰ্ণ নতুন দল আৰু আমাৰ নতুন পৰিকল্পনা আছে আমি নতুন পৰিকল্পনাৰ কথা ৰাইজক অৱগত কৰিছিলোঁ আৰু ৰাইজক এটা কথা অৱগত কৰিছিলোঁ যে আমি যি পৰিকল্পনা লৈ আগবাঢ়িছোঁ সেই পৰিকল্পনাত ক্ষুদ্ৰ উদ্যোগো আছে আমি ক্ষুদ্ৰ উদ্যোগৰ জৰিয়তে আমাৰ যুৱক যুৱতীসকলৰ সংস্থাপনৰ ব্যৱস্থা কৰাৰ কথা কৈছোঁ আমি ইৰিগেশ্যনৰ জৰিয়তে বিভিন্ন পথাৰত খেতি পথাৰৰ বাবে সুবিধাজনক পৰিস্থিতি এটা উদ্ভাৱনৰ কথা কৈছোঁ আৰু আমি কাৰিকৰী শিক্ষা প্ৰতিষ্ঠান স্থাপনৰ কথা উল্লেখ কৰিছোঁ আমি যদি সঁচাকৈ ক্ষমতাত অধিষ্ঠিত হওঁ তেতিয়াহ'লে আমি আমাৰ সমষ্টিত মই ব্যক্তিগতভাৱে আমাৰ সমষ্টিত কাৰিকৰী শিক্ষা প্ৰতিষ্ঠান আৰম্ভ কৰি কাৰিকৰী শিক্ষাৰে শিক্ষিত কৰাৰ কথাও ৰাইজক অৱগত কৰিছোঁ আৰু বিশেষকৈ আমাৰ বিস্তৃত পৰিকল্পনা আছে হিমা সমস্যা ভোটাৰে কি নিৰ্ণয় কৰিলে হে আমি কাইলৈ জানিবলৈ পাৰিম। জ্যোতিপ্ৰসাদ গগৈ পুনৰ আপোনাৰ হৈতে সংযুক্ত হ'ম অকণমান সময় বিদায় লৈছে এই মুহূৰ্তত এটা সময় বাণিজ্যিক বিৰতি ল'ম বিৰতিৰ পিছত আলোচনা অব্যাহত ৰাখিম। মই ব্যৱহাৰ কৰোঁ